ৱেলকাম ষ্টুডেণ্টছ আই এম ইউৰ ফিজিক্স টিচাৰ দীপু শৰ্মা এট নিম্বাছ ক্লাছেছ আজি আমি ক্লাছ টুৱেলভৰ ফিজিক্সৰ ক'ৰ্চটোৰ বিষয়ে আলোচনা কৰিম চিলেবাছটোৰ বিষয়ে আলোচনা কৰিম এবট ক্লাছ টুৱেলভ ফিজিক্স ইউজুৱেলী আমাৰ ইয়াত চাৰিটা পাৰ্ট আছে এটা হৈছে ইলেক্ট্ৰ' ষ্টেটিক ইলেক্ট্ৰ' ডাইনেমিক্স ইলেক্ট্ৰমেগনেটিক ৱেভ আৰু মডাৰ্ণ ফিজিক্স মেইনলি আমাৰ এন চি আৰ টিৰ কিতাপ দুখন হয় ফাৰ্ষ্ট পাৰ্টত আমি ইলেক্ট্ৰষ্টেটিক ইলেক্ট্ৰ'ডাইনেমিক্স আৰু অকণমান ইলেক্ট্ৰ' মেগনেটিক ৱেভৰ বিষয়ে আলোচনা কৰিম আৰু ছেকেণ্ড পাৰ্টত আমাৰ মেইনলি থাকিব ইলেক্ট্ৰ' মেগনেটিক ৱেভ আৰু মডাৰ্ণ ফিজিক্স গতিকে আমি জানিবলৈ চেষ্টা কৰোঁ যে ইলেক্ট্ৰ'ষ্টেটিক কি হয় এক্সোৱেলি ইলেক্ট্ৰ'ষ্টেটিক আমি ক্লাছ টেনত তোমালোকে এই বস্তুখিনি মানে যিটো তোমালোকৰ এই ক্লাছ টুৱেল্ভৰ কোৰ্চ হয় ক্লাছ টুৱেলভৰ কোৰ্চটো ক্লাছ টেনত আছিলে আৰু ক্লাছ ইলেভেনৰ কৰ্চটো ক্লাছ নাইনত আছিলে অকণমান অকণমান গতিকে তোমালোকে ক্লাছ টেনত অলৰেডি কাৰেণ্ট ইলেক্ট্ৰিচিটি এনেকুৱা ধৰণৰ চেপ্টাৰ পাইছা গতিকে এই আমাৰ ছেকেণ্ড ইয়েৰৰ যিটো ক'ৰ্চটো হয় মেইনলি ইলেক্ট্ৰিচিটিৰ ওপৰতেই হয় গতিকে আমি জানো যে ইলেক্ট্ৰ'ষ্টেটিক ইলেক্ট্ৰ'ষ্টেটিকৰ অৰ্থটো হৈছে যে যেতিয়া আমি এটা চাৰ্জ ৰখি থকা অৱস্থাত তাৰ ওপৰত ষ্টাডি কৰিম সেই ষ্টাডিটোক ইলেক্ট্ৰ'ষ্টেটিক বুলি কোৱা হয় ইলেক্ট্ৰ'ষ্টেটিক চাৰ্জ এট ৰেষ্ট যেতিয়া চাৰ্জটো ৰখি থাকিব ক্ৰিয়েট ইলেক্ট্ৰিকেল ফিল্ড কেপিটেল ই টাৰ্মটোৱে ইলেক্ট্ৰিকেল ফিল্ড বুজায় বা অসমীয়াত বৈদ্যুতিক ক্ষেত্ৰ বুলি কোৱা হয় ইয়াত ফেলচিটি যুগৰ সুযোগ অৰ্থাৎ আধানটোৰ বেগৰ মান শূন্য হ'ব চিমিলাৰলি ইলেক্ট্ৰ ডাইনেমিক্স ইলেক্ট্ৰ ডাইনেমিক্সৰ অৰ্থটো এনেকুৱা হৈছে যে ইয়াত চাৰ্জে মুভ কৰি থাকিব চাৰ্জ এট মোচন ইয়াত কি তেতিয়া কি হয় তেতিয়া ক্ৰিয়েট ইলেক্ট্ৰিকেল ফিল্ড এণ্ড মেগনেটিক ফিল্ড আৰু এটা কথা মই ইয়াতে কৈ থৈ দিওঁ যে ইলেক্ট্ৰিকেল ফিল্ড টাৰ্মটো ইলেক্ট্ৰিকেল ফিল্ড টাৰ্মটো কেপিটেল ইৰে আমি বুজাওঁ আৰু মেগনেটিক ফিল্ড টাৰ্মটো কেপিটেল বিৰে বুজাওঁ ইয়াত লিখিছোঁ যে ভেল'চিটি ইজ নট ইকুৱেল টু জিৰ' পাত এচিলাৰেচনী জিৰ' অৰ্থাৎ ইয়াত আধানটোৰ কোনো ধৰণৰ তৰণৰ সৃষ্টি নহয় চিমিলাৰলি যেতিয়া আমি এটা আধান ত্বৰান্বিত অৱস্থাত থাকিব আধানটো ত্বৰান্বিত অৱস্থাত থাকিলে আধানটোৱে ইলেক্ট্ৰমেগনেটিক ৱেভ সৃষ্টি কৰিব ইলেক্ট্ৰ'মেগনেটিক ৱেভ ইলেক্ট্ৰমেগনেটিক ৱেভ ইলেক্ট্ৰমেগনেটিক ৱেভ হৈছে পোহৰে এবিধ বিদ্যুৎ চম্মকীয় তৰংগ যিটো অসমীয়াত বিদ্যুৎ চম্মকীয় তৰংগ বুলি কোৱা হয় লাইট লাইট ইজ এ ইলেক্ট্ৰমেগনেটিক ৱেভ এক্স ৰে ইজ এ ইলেক্ট্ৰমেগনেটিক ৱেভ গামাৰে ৰেডিঅ'ৰে এইবিলাক ইলেক্ট্ৰমেগনেটিক ৱেভৰ ভিতৰত পৰে ইয়াত কি হ'ব লাগিব ইয়াত এচিলাৰেটেড চাৰ্জেছ এচিলাৰেচন দুই প্ৰকাৰৰ আছে টু টাইপছ অফ এচিলাৰেচন ওৱান ইজ পজিটিভ এচিলাৰেচন আৰু আনাডাৰ ওৱান ইজ নিগেটিভ এচিলাৰেচন গতিকে যদি চাৰ্জটো বা আমাৰ যিটো চাৰ্জ ল'ম সেই চাৰ্জটোৰ যদি ভেলছিটি কেতিয়াবা কি হয় কম বা বেছি হৈ থাকে তেনেকুৱা ক্ষেত্ৰত আমি এচিলেৰেটেড চাৰ্জেছ বুলি ক'ম এচিলেৰেটেড চাৰ্জে সদায় ইলেক্ট্ৰমেগনেটিক ৱেভ প্ৰডিউচ কৰে আৰু ছেকেণ্ড পাৰ্টৰ লাষ্টৰ ফালে আমি মডাৰ্ণ ফিজিক্সৰ বিষয়ে আলোচনা কৰিম হোৱাট ইজ মডাৰ্ণ ফিজিক্স মডাৰ্ণ ফিজিক্সত আমি এটমছত আলোচনা কৰিম এটমছ এটমছত কি কি থাকে ইলেক্ট্ৰন থাকে প্ৰটন থাকে নিউট্ৰন থাকে গতিকে আমি এনেকুৱা ধৰণৰ আলোচনা হ'ব যে ইলেক্ট্ৰন এটাৰ পটেঞ্চিয়েল এনাৰ্জি কিমান ইলেক্ট্ৰন এটা যেতিয়া অৰবিটত মুভ কৰি থাকিব তাৰ কিমান এনাৰ্জিত মুভ কৰি থাকে চিমিলাৰলি আমি আলোচনা কৰিম নিউক্লিয়াছৰ বিষয়ে হোৱাট ইজ নিউক্লিয়াছ নিউক্লিয়াছত কি থাকে প্ৰটন আৰু নিউট্ৰন থাকে গতিকে প্ৰটন আৰু নিউট্ৰনৰ মাজত এনাৰ্জি কিমান থাকে প্ৰটন আৰু নিউট্ৰনৰ মাজত কিবা এটা ফ'ৰ্চেৰে সিহঁত বাইণ্ডিং এনাৰ্জি এটা থাকে আমি এবাৰ বাইণ্ডিং এনাৰ্জিও আমি আলোচনা কৰিম আৰু আমি লাষ্টলি আলোচনা কৰিম ছেমি কণ্ডাক্টৰ হোৱাট ইজ ছেমি কণ্ডাক্টৰ আমি কণ্ডাক্টৰৰ টাৰ্মটো পাইছোঁ কণ্ডাক্টৰ মানে যাৰ মাজেৰে কি হয় কাৰেণ্ট ফ্ল' হয় বা ইলেক্ট্ৰন ফ্ল' হয় কিন্তু আমাৰ কাৰণে চেমি কণ্ডাক্টৰৰ টাৰ্মটো এটা নতুন হোৱাট ইজ চেমি কণ্ডাক্টৰ ছেমি কণ্ডাক্টৰ হৈছে এনেকুৱা টাইপ টাইপৰ কিছুমান মেটেৰিয়েলছ যিবিলাক ইউজুৱেলি ইনচুলেটৰ হয় কিন্তু তাত আমি কেতিয়াবা কিছুমান হিট এপ্লাই কৰোঁ বা এনাৰ্জি এপ্লাই কৰোঁ তেতিয়া চেমি কণ্ডাক্টৰটো কণ্ডাক্টৰলে কি হয় ইট কনভাৰ্ট হয় গতিকে চেমি কণ্ডাক্টৰবিলাক ইউজুৱেলি ইনচুলেটৰ কিন্তু চেমি কণ্ডাক্টৰটো আমি এজ এ কণ্ডাক্টৰ ইউজ কৰিব পাৰোঁ গতিকে আমি একচুৱেলি ইয়াতে আমি মেইনলি আমি ষ্টাডি কৰিম এবাউট চাৰ্জ গতিকে মই ইয়াতে ক'লোঁ যে চাৰ্জৰ একচুৱেলি ষ্টেপ তিনিটা থাকিব পাৰে বা চাৰ্জৰ চাৰ্জ তিনিটা ষ্টেপত থাকিব পাৰে চাৰ্জৰ তিনিটা ষ্টেপ হৈছে এটা হৈছে ৰেষ্ট এটা মোচন আৰু এটা এচিলাৰেটেড ৰেষ্টত চাৰ্জটো থাকিলে অলৰেডি মই লিখিছোঁ যে ইলেক্ট্ৰিকেল ফিল্ড প্ৰডিউচ কৰে চাৰ্জটো মোচনত থাকিলে সি মেগনেটিক ফিল্ড প্লাছ ইলেক্ট্ৰিক ফিল প্ৰডিউচ কৰিব আৰু যদি চাৰ্জটো এচিলেৰেটেড হয় তেনেহ'লে সি ইলেক্ট্ৰ' মেগনেটিক ৱেভ প্ৰডিউচ কৰিব ইয়াত লিখিছোঁ যে ফেল'চিটি ইক' টু জিৰ' ফেল'চিডি ইজ নট ইকুৱেলছ টু জিৰ' বাট এচিলেৰেশ্যন ইজ জিৰ' হিয়াৰ এচিলেৰেশ্যন ইজ নট ইকুৱেলছ টু জিৰ' এতিয়া এই তিনিটা পইণ্টৰ পৰা আমি এটা কথা বুজি পালোঁ যে ৰেষ্টত থাকিলে ইলেক্ট্ৰিকফিল প্ৰডিউচ কৰে মোচনত থাকিলে মেগনেটিক ফিল্ড আৰু ইলেক্ট্ৰিক ফিল্ড দুটাই প্ৰডিউচ কৰে কিন্তু আমি পিছলৈ গম পাম যে চেইঞ্জিং ইলেক্ট্ৰিকেল ফিল্ড প্ৰডিউচ অৰ ক্ৰিয়েটছ মেগনেটিক ফিল্ড অৰ চেইঞ্জিং মেগনেটিক ফিল্ড ক্ৰিয়েটছ ইলেক্ট্ৰিকেল ফিল্ড যদি এখন ইলেক্ট্ৰিকেল ফিল্ড উইথ ৰেচপেক্ট টু টাইম চেইঞ্জ হৈ থাকে চেইঞ্জ মানে ইলেক্ট্ৰিক ফিল্ডৰ ভেলিউটো কম হৈছে বেছি হৈছে কম হৈছে বেছি হৈছে চাইনছ এডিঅলি তেনেহ'লে সি মেগনেটিক ফিল্ড প্ৰডিউজ কৰিব চিমিলাৰলি যদি এখন মেগনেটিক ফিল্ড চাইনছ এডিঅলি কম ফ্ল' হয় ডেট মিনচ মেগনেটিক ফিল্ডখন কম হয় বা বেছি হয় তেনেহ'লে আমি ইলেক্ট্ৰিক ফিল্ড পাম গতিকে ইয়াত আমি পাইছিলোঁ যে ইলেক্ট্ৰিক ফিল্ড বা মেগনেটিক ফিল্ড দুটা বেলেগ বেলেগ বস্তুৰ কাৰণে এক্সোৱেলি কি হয় ক্ৰিয়েট হয় কিন্তু পিছলৈ আমি গম পাম যে ইলেক্ট্ৰিক ফিল্ডে মেগনেটিক ফিল্ড প্ৰডিউচ কৰে আৰু মেগনেটিক ফিল্ডে আকৌ ইলেক্ট্ৰিক ফিল্ড প্ৰডিউচ কৰে গতিকে আমাৰ ছেকেণ্ড ইয়েৰৰ চেপ্তাৰটো মেইনলি ইলেক্ট্ৰ' মেগনেটিজিমৰ ওপৰত গতিকে একচুৱেলি ইলেক্ট্ৰ' মেগনেটিজিমৰ ষ্টাডিটো কি হয় বা আমি কি কি আলোচনা কৰিম ইলেক্ট্ৰ' মেগনেটিজিমৰ ওপৰত সেইটো কথা মই ক'ব বিচাৰিছোঁ আমি লিখিছোঁ যে ইলেক্ট্ৰমেগনেটিজিং ফ'ৰ্চ ইলেক্ট্ৰমেগনেটিজিং ফ'ৰ্চ ইজ ভেৰি ভেৰি গ্ৰেটাৰ দেন গ্ৰেভিটেশ্যনেল ফ'ৰ্চ ক্লাছ ইলেভেনত আমি চাৰিটা ফ'ৰ্চৰ কথা পাইছোঁ ওৱান ইজ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ আনাডাৰ ওৱান ইজ ইলেক্ট্ৰ'ষ্টেটিক ফ'ৰ্চ আনাডাৰ ওৱান ইজ উইক নিউক্লিয়াৰ ফ'ৰ্চ এণ্ড দা লাষ্ট ওৱান ইজ ইলেক্ট্ৰ' চৰি ষ্ট্ৰং নিউক্লিয়াৰ ফ'ৰ্ছ আমি জানো যে গ্ৰেভিটেশ্যনেল ফ'ৰ্চ ইজ আমি দেখা পাব পাৰোঁ কেতিয়াবা যেতিয়া ধৰা হ'ল কি হ'ল এডাল গছ এডাল গছৰ পৰা কিবা এটা বস্তু পৰিব সেই পৰাৰ কাৰণটো হৈছে গ্ৰেভিৰ কাৰণে হোৱাট ইজ গ্ৰেভিটি গ্ৰেভিটিটো কথাটো হৈছে যে নাইন পইণ্ট এইট যিটো আমি ভেলুটো জানো গ্ৰেভিটেশ্যনেল যিটো আমাৰ কি হয় গ্ৰেভিটি গ্ৰেভিটি গ্ৰেভিটিটো হৈছে এটা আমাৰ এচিলাৰেচন নাইন পইণ্ট এইট মিটাৰ পাৰ ছেকেণ্ড স্কুৱাৰ গতিকে এডাল গছৰ পৰা যেতিয়া কিবা এটা বস্তু পৰিব তেতিয়া আল্টিমেটলি মই এনেকুৱা ক'ব পাৰোঁ যে আৰ্থ ছাৰফেছে সেই বস্তুটোক নিজৰ গাৰফালে এট্ৰাক্ট কৰিছে গতিকে এট্ৰাক্ট কৰোঁতে নিজৰ গাৰফালে আহি আছে গতিকে এইটো এটা ওৱান কাইণ্ড টু ফ'ৰ্চ এপ্লাই কৰিছে গতিকে মই ক'ব পাৰোঁ যে গ্ৰেভিটেশ্যনেল ফ'ৰ্চটো মই দেখা পাব পাৰোঁ কিন্তু যিটো ইলেক্ট্ৰ মেগনেটেটিং ফ'ৰ্চটো হয় সেই ফৰ্চটো আমি দেখা নাপাওঁ ছেকেণ্ড পইণ্টত মই লিখিছোঁ যে ইলেক্ট্ৰ মেগনেটেটিং ফ'ৰ্চ ডাজ নট চিন ইউজুৱেলি ইলেক্ট্ৰ মেগনেটেন ফ'ৰ্চটো সাধাৰণতে আমি দেখা নাপাওঁ কাৰণ ইলেক্ট্ৰ' মেনটেটেটিং ফ'ৰ্চটো সদায় পাৰ্টি চাৰ্জ পাৰ্টিকুলৰ ওপৰত এপ্লাই হয় চাৰ্জ পাৰ্টিকুল মানে ইলেক্ট্ৰন পটন গতিকে ইলেক্ট্ৰন পটন আমি খালী চকুৰে দেখা নাপাওঁ গতিকে আমি ইলেক্ট্ৰ' মেণ্টেনেটিং ফ'ৰ্চটোও দেখা নাপাওঁ আৰু তাত যিটো আমি ফাৰ্ষ্ট পইণ্টৰ কথা লিখিছোঁ ইলেক্ট্ৰ মেগনেটেক ফ'ৰ্চ ইজ ভেৰি ভেৰি গ্ৰেটাৰ দেন গ্ৰেভিটেচনেল ফ'ৰ্চ অৰ্থাৎ যিটো ইলেক্ট্ৰ মেগনেটিক ফৰ্চটো হ'ব সেই ইলেক্ট্ৰ' মেগনেটিক ফ'ৰ্চটো গ্ৰেভিটেশ্যনেল ফৰ্চতকৈ বহুত বেছি টাইমছ বেছি হয় যিটোৰ কম্পেৰিজনটো ক্লাছ ইলেভেনত তোমালোকক এটা কম্পেৰিজন দেখুৱাইছে গ্ৰেভিটেশ্যনেল ফ'ৰ্চ ইলেক্ট্ৰ' ষ্টেটিক ফ'ৰ্চ উইক নিউক্লিয়াৰ ফ'ৰ্চ আৰু ষ্ট্ৰং নিউক্লিয়াৰ ফ'ৰ্চৰ এটা কম্পেৰিজনটো আছে সেই কম্পেৰিজনটো চালে তোমালোকে গম পাবা যে ইলেক্ট্ৰ' মেগনেটিক ফ'ৰ্চটো গ্ৰেভিটেশ্যনেল ফ'ৰ্চতকৈ বহুত গুণে বেছি হয় আৰু আমি আমি এতিয়া চাব গ'লে আমাৰ সকলোবিলাক কাৰ্যত সকলোবিলাক আমাৰ যিবিলাক ফেনমেনত ঘটি আছে আমাৰ এৰাউণ্ডত হা সকলোবিলাকতে ইণ্ডাষ্ট্ৰী চলি আছে বা যিকোনো ঘটনাবিলাক হৈ আছে আমাৰ টিভি চলি আছে হা ইউজুৱেলি সেই সকলোবিলাক ক্ষেত্ৰতে আমাৰ কি হৈছে ইলেক্ট্ৰ' মেগনেটিয়াম ফৰ্চটো এপ্লাই হৈছে তোমালোকৰ সৈতে মই কেমেৰাত কথা পাতি আছোঁ ইয়াতে ইলেক্ট্ৰ' মেগনেটিক ফ'ৰ্চ এপ্লাই হৈছে ধৰা হ'ল তোমালোকৰ ঘৰত ফেন চলি আছে তাতে ইলেক্ট্ৰ' মেগনেটিম ফ'ৰ্চ এপ্লাই হৈছে টিভি ৰেডিঅ' এই সকলোবিলাক ঘটনাতেই ইলেক্ট্ৰ' মেগনেটিক ফ'ৰ্চ হৈ আছে এপ্লাই হৈছে আগতে তোমালোকে দেখা পাইছা যে যিকোনো বস্তুবিলাক ধৰা হ'ল গাড়ী হওক কিবা হওক সেই এনেকুৱা বস্তুবিলাক আগতে পেট্ৰলত চলাইছিলে কিন্তু আজিকালি সেই বস্তুবিলাক বেটেৰীত চলাই আল্টিমেটলি বেটেৰীত চলোৱা মানে সেই যিটো ষ্টাডিটো হ'ব সেই ষ্টাডিটো ইলেক্ট্ৰ মেগনেটিজিমৰ ভিতৰতেই পৰিব ঠিক আছে ইলেক্ট্ৰ মেগনেনিজিমৰ যিটো ষ্টাডিটো হৈছে সেই ষ্টাডিটো নাইণ্টিন হাণ্ড্ৰেড চেঞ্চুৰী আৰম্ভ হৈছিলে মানে নাইণ্টিন হাণ্ড্ৰেড চেঞ্চুৰীৰ আগতে আৰম্ভ হৈছিলে কিন্তু নাইণ্টিন হাণ্ড্ৰেড চেঞ্চুৰীৰ পিছ মানে ষ্টাৰ্টিং হোৱাৰ পিছৰ পৰাই মেক্সুৱেল আৰু ফেৰাডে ইলেক্ট্ৰ মেগনেনিজিমৰ ষ্টাডিটো তেওঁলোকে বিশদভাৱে বা বেছিকৈ তেওঁলোকে আলোচনা কৰে গতিকে আমি ক'ব পাৰোঁ যে আমাৰ যিটো মডাৰ্ণ ৱৰ্ল্ড মডাৰ্ণ ৱৰ্ণ মানে লাইটিঙৰ যিটো ৱৰ্ল্ড আমাৰ যিটো সকলোবিলাক ক্ষেত্ৰতে আমি যদি এতিয়া ইলেক্ট্ৰনিকছ বস্তুবিলাক ইউজ কৰোঁ সেই ক্ষেত্ৰত মেক্সুৱেল আৰু ফাৰাডেহে আমাক মডাৰ্ণ ৱৰ্ল্ডখন দিছে গতিকে মই ইয়াতে আমি একচুৱেলি আমি পাওঁ থিয়ৰি অফ নিউটন আৰু থিয়ৰি অফ ফাৰাডে থিয়ৰী অফ নিউটনটোক অ'ল্ড ফিজিক্স বুলি কোৱা হৈছে আৰু থিয়ৰীৰি অফ ফাৰাডেডক নিউ ফিজিক্স বুলি কোৱা হৈছে থিয়ৰী অফ নিউটনত এক্সোৱেলি নিউটনে কি কৰিছিলে যে যিকোনো দুটা বস্তুৰ মাজত ফ'ৰ্চ এৰাইজ হ'ব লাগিলে প্ৰডিউচ হ'ব লাগিলে নিউটনে কৈছিল যে স্পেচ টাইম আৰু পাৰ্টিকুল লাগিব কিন্তু ফাৰাদ নতুনকৈ বস্তু ইণ্ট্ৰডিউচ কৰিলে সেইটো হৈছে স্পেচ টাইম ফিল্ড আৰু পাৰ্টিকল স্পেচ টাইম ফিল্ডৰ ফিল্ড ইয়াতে আমি কৈছিলোঁ যে চাৰ্জ পাৰ্টিকলে ইলেক্ট্ৰিক ফিল্ড প্ৰডিউচ কৰে ইলেক্ট্ৰিক ফিল্ড প্ৰডিউচ কৰে আৰু চাৰ্জ চাৰ্জ ইন মোচন মানে কি হয় যদি পাৰ্টিকলটো মোচনত থাকে তেনেহ'লে সি মেগনেটিক ফিল্ড প্ৰডিউচ কৰে গতিকে এই যিটো ফিল্ডৰ কথা কোৱা হৈছে সেই মেগনেটিক ফিল্ড বা ইলেক্ট্ৰিক ফিল্ডৰ কথা কোৱা হৈছে ইয়াতে যদি আমি চাওঁ এইটো এটা তোমাৰ পজিটিভ চাৰ্জ আৰু এটা নিগেটিভ চাৰ্জ পজিটিভ আৰু নিগেটিভ চাৰ্জৰ মাজত সদায় তোমাৰ কি হ'ব এট্ৰাকশ্যনেল ফ'ৰ্চ হ'ব এটা এটা এট্ৰেক্ট কৰিব এট্ৰেক্ট কৰিলে ইহঁতৰ কিছুমান ফ'ৰ্চ অফ লাইনছ পাম সেই ফ'ৰ্চ অফ লাইনছৰ কোনটো এৰিয়াত সিহঁতে ফ'ৰ্চ এপ্লাই কৰিব এই ধৰণৰ যিটো ষ্টাডিটোকে ফিল্ড বুলি কোৱা হৈছে গতিকে আমাৰ ফাৰ্ষ্ট ইয়েৰ ছৰি আমাৰ ছেকেণ্ড ইয়েৰৰ ফাৰ্ষ্ট চেপ্তাৰটোত আমি ইলেক্ট্ৰিক ফিল্ডৰ বিষয়ে আলোচনা কৰিম আৰু আমাৰ ফ'ৰ্থ চেপ্তাৰত আমি মেগনেটিক ফিল্ডৰ বিষয়ে আলোচনা কৰিম গতিকে ইয়াৰ পিছত আমি এতিয়া এন চি আৰ টি কিতাপখনৰ ছিলেবাছত সোমাম আৰু সেই চিলেবাছত আমি এতিয়া হোৱাট ইজ চাৰ্জ আৰু এন চি আৰ টি হোৱাট ইজ চাৰ্জ চাৰ্জৰ বিষয়ে আলোচনা কৰিম